মৌখিক পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। আজি গ্ৰেড ফ'ৰ পদৰ ৰিজাল্ট ঘোষণা কৰাৰ লগে লগে হিমন্ত মামাই পুনৰ ঘোষণা কৰিলে গ্ৰেড থ্ৰী পদৰ ৰিজাল্ট নৱেম্বৰ মাহত দিব বুলি। লগতে গ্ৰেড ফ'ৰ পদৰ ভাইভা কেতিয়া অনুষ্ঠিত হ'ব বা ভাইভাত কিমান নম্বৰ থাকিব, গ্ৰেড থ্ৰী পদৰ স্কিল টেষ্ট কেতিয়া হ'ব, সকলোবিলাক উল্লেখ কৰিছে। তো আপোনালোকে ভিডিঅ'টো এফালৰ পৰা চাই যাওক, গোটেইখিনি তথ্য গম পাব। তাৰপিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা, সেয়া অনুষ্ঠিত হ'ব। আৰু আজি ৰিজাল্ট ঘোষণা কৰাৰ লগে লগে বহু কেণ্ডিডেটৰ ভাগ্য নিৰ্ণয় হৈছে বুলি আজিয়ে ক'ব পাৰি। আৰু এই কথা হিমন্ত মামাই নিজেই ঘোষণা কৰিছে, কাৰণ 1:2 ৰেচিঅ'ত কেণ্ডিডেট কোৱালিফাই কৰা হৈছে। অৰ্থাৎ ইয়াতে 15,000 গ্ৰেড ফ'ৰ পোষ্ট আছে, ইয়াৰ কাৰণে মাথো 30,000 কেণ্ডিডেটকহে এই ভাইভা বা মৌখিকলৈকে কোৱালিফাই কৰা হৈছে। অৰ্থাৎ 30,000 কেণ্ডিডেট মাতিছে মানে ইয়াৰ 15,000 কেণ্ডিডেটে চাকৰি পাব, অৰ্থাৎ দুজনৰ ভিতৰত এজনে এই চাকৰিটো পাবলৈকে সক্ষম হ'ব। আৰু মৌখিক পৰীক্ষা নৱেম্বৰ মাহতেই আৰম্ভ হ'ব বুলি ক'ব পাৰি। হিমন্ত মামাই কি কৈছে আপোনালোকে শুনি লওক। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলেই তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। আৰু এই মৌখিক পৰীক্ষাত মাথো 5 নম্বৰ থাকিব বুলি মামাই নিজেই কৈছে। অৰ্থাৎ ইয়াতে এই কথাও কৈছে মামাই, সেইখিনিও আপোনালোকে ভিডিঅ'টোত আগন্তুক পাব, যে লিখিত পৰীক্ষাত আপুনি যি নম্বৰ পাইছিল সেই নম্বৰেহে প্ৰকৃততে ভাগ্য নিৰ্ণয় কৰিব। এই মৌখিক পৰীক্ষাৰ 5 নম্বৰে ইমান বেছি ভাগ্য নিৰ্ণয় নকৰে, কিন্তু আপুনি ইয়াতে মিনিমাম নম্বৰ এটা পাব লাগিব বা ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনাৰ সকলো ডকুমেণ্টছ ঠিকে থাকিব লাগিব। মৌখিকৰ বাবে APDF কিতাপখন প্ৰস্তুত কৰিছিলোঁ আমি। মৌখিকত কেনেকুৱা প্ৰশ্ন সুধিব পাৰে অসমৰ ওপৰত ভিত্তি কৰি, ভাৰতৰ ওপৰত ভিত্তি কৰি, সেনেকুৱা প্ৰায় 1500 প্ৰশ্ন উত্তৰ আছে, মাথো 58 টকা। যদি আপোনালোকে বিচাৰে আছাম GKPDF.com ভিজিট কৰি এইখন কিনি ল'ব পাৰে। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে, গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম। তো নিশ্চয় গম পালে আপোনালোকে এই সুবৰ্ণ সুযোগটো হাতৰ পৰা এৰি নিদিব। আগন্তুক গ্ৰেড থ্ৰী পদৰ ঠিক তেনেকুৱাই হ'ব, 1:2 ৰেচিঅ'টোতেই কেণ্ডিডেট কোৱালিফাই কৰা হ'ব। অৰ্থাৎ গ্ৰেড থ্ৰী পদ প্ৰায় 10,000 আছে, 20,000 কেণ্ডিডেট কোৱালিফাই কৰা হ'ব। আৰু গ্ৰেড থ্ৰী পদৰ স্কিল টেষ্টবিলাকো লাহে লাহে অনুষ্ঠিত হ'ব কম দিনৰ ভিতৰতে। আৰু গ্ৰেড থ্ৰীৰ স্কিল টেষ্ট যিটো কোৱা হৈছে, সেই স্কিল টেষ্টত কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট বিশেষকৈ হ'ব বুলি আমি ক'ব পাৰোঁ। আৰু কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টত পূৰ্বতে যেনেকুৱা প্ৰশ্ন আহিছিলে তাৰে ওপৰত ভিত্তি কৰি আমি এটা কোৰ্ছ বনাইছিলোঁ, যিটোৰ দাম মাথো 199 টকা। আপোনালোকে আছাম GKPDF.com ভিজিট কৰি অথবা ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এই কোৰ্ছটো কিনি ল'ব পাৰে। তো ইয়াতে সৰ্বশেষত আমি এটা কথাই ইয়াতে ক'ব বিচাৰোঁ, যে আমি যিসকল কেণ্ডিডেট কোৱালিফাই হৈছে তেওঁলোকে ইয়াতে এই কথাটো গম নাপায় যে তেওঁলোকে লিখিত পৰীক্ষাত কিমান নম্বৰ পাইছে বা এই পৰীক্ষাটোৰ কাট অফ এইবা কিমান আছিলে। তো সেইটো অকণমান মাইনাছ পইণ্ট হৈছে আমাৰ কাৰণে, বা আমি আচলতে গম পাব লাগিছিলে কিমান নম্বৰ পাইছোঁ বা কিমান নম্বৰৰ পৰা কেণ্ডিডেট কোৱালিফাই হৈছে, সেইটো অসম চৰকাৰে প্ৰকাশ কৰাটো উচিত আছিলে। কিন্তু তথাপি মই এটা কথা ভাবোঁ, হয়তো প্ৰকাশ কৰিব ঠিক যেনেকৈ গুৱাহাটী হাইকোৰ্টৰ ফাইনেল মেৰিট লিষ্ট ওলাওঁতে তাতে কি কৰে, কিমান কাট অফ আছিলে, কিমান নম্বৰ পাইছিলে, সেই সকলোবিলাক উল্লেখ কৰে। ঠিক তেনেকৈ এই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰো ফাইনেল ৰিজাল্টৰ মেৰিট লিষ্টখন যাতে চৰকাৰে প্ৰকাশ কৰে আৰু কোনে কিমান নম্বৰ পাই এই চাকৰিটো পাবলৈকে সক্ষম হৈছে সেই বিষয়েও যেন তেওঁলোকে প্ৰকাশ কৰে, সেইটো অনুৰোধ থাকিলে। আৰু লগতে আপোনালোক যিসকল বন্ধু বান্ধৱীয়ে পাছ কৰিছে তেওঁলোকে, আমি এটা নতুনকৈ পুল দিছোঁ ইয়াতে কমিউনিটিত চাবগৈ, তাতে কিমান নম্বৰ পাই আপুনি পাছ কৰিছে তাতে মেছেজ কৰিব বা পুলটোত ভোট কৰিব, লগতে কমেণ্ট কৰিব আপোনালোকে জনাব যে মই ইমান নম্বৰ পাইছিলোঁ আৰু এইখিনি নম্বৰত কোৱালিফাই হৈছোঁ। তেনেহ'লে আমি নিজেই এটা অনুমান কৰিব পাৰিম আমি সকলোৱে মিলি যে কিমান নম্বৰ কাট অফ মাৰ্ক হৈছে ইয়াতে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।